হেল্ল সকলোকে স্বাগতম জানাইছোঁ আমাৰ অসম জিকে চেনেলটোলৈ। আজি লৈ আহিছোঁ মই কেইটামান প্ৰশ্ন উত্তৰ গণতন্ত্ৰ দিৱসৰ ওপৰত। আশা কৰিছোঁ ভিডিঅ'টো চাই তোমালোকে ভাল পাবা। এতিয়া বোলা দেৰি নকৰাকৈ ভিডিঅ'টোলৈ আগবাঢ়ো। আজিৰ প্ৰথম কুৱেশ্যনটো হৈছে 15 আগষ্ট 1947 চনত সৰ্বপ্ৰথমে লালকিল্লাত কোনে জাতীয় পতাকা উত্তোলন কৰিছিল? ইয়াৰ উত্তৰটো হৈছে জৱাহৰলাল নেহৰুৱে। নেক্সট কুৱেশ্যন, ভাৰতীয় সংবিধান কেতিয়া কাৰ্যকৰী কৰা হয়? ইয়াৰ উত্তৰটো হৈছে 26 জানুৱাৰী 1950 চনত। নেক্সট কুৱেশ্যন, মহাত্মা গান্ধীয়ে কাক দেশপ্ৰেমিকৰ দেশপ্ৰেমিক আখ্যা দিছিল? ইয়াৰ উত্তৰটো হৈছে সুভাষ চন্দ্ৰ বসু। নেক্সট কুৱেশ্যন, ভাৰতীয় জাতীয় পতাকা কোনে ডিজাইন কৰিছিল? ইয়াৰ উত্তৰটো হৈছে পিংগলি ভেংকয়া। নেক্সট কুৱেশ্যন, ভাৰতীয় সংবিধানৰ খচৰা কমিটিৰ সভাপতি কোন আছিল? ইয়াৰ উত্তৰটো হৈছে ডক্টৰ বি আৰ আম্বেদকাৰ। পৰৱৰ্তী প্ৰশ্ন, ভাৰতৰ প্ৰথম স্বাধীনতা সংগ্ৰাম বুলি কোনটো বিদ্ৰোহক কোৱা হয়? ইয়াৰ উত্তৰটো হৈছে চিপাহী বিদ্ৰোহক। পৰৱৰ্তী প্ৰশ্ন, ভাৰতীয় জাতীয় পতাকাৰ দৈৰ্ঘ্য আৰু প্ৰস্থৰ অনুপাত কিমান? ইয়াৰ উত্তৰটো হৈছে 3:2। ভাৰতীয় জাতীয় পতাকাৰ দৈৰ্ঘ্য 3:2। নেক্সট কুৱেশ্যন, দিল্লীত গণৰাজ্য দিৱসৰ অনুষ্ঠানত কোনে জাতীয় পতাকা উত্তোলন কৰে? ইয়াৰ উত্তৰটো হৈছে ৰাষ্ট্ৰপতিয়ে। পৰৱৰ্তী প্ৰশ্ন, ভাৰতৰ প্ৰথম গণতন্ত্ৰ দিৱস কোন চনত পালন কৰিছিল? ইয়াৰ উত্তৰটো হৈছে 1950 চনত। 1950 চনত ভাৰতত প্ৰথম গণতন্ত্ৰ দিৱস পালন কৰা হৈছিল। ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে। আজিলৈ ইমানতে সামৰিছোঁ।